नमस्कार आरम्भ कर अपराधनामा অসম চিকিৎসা মহাবিদ্যালয়ত এক জঘন্য কাণ্ড সংঘটিত হৈছে। এটা লম্পটৰ কামনৰ বলি হল মানসিকভাৱে অসুস্থ হয় এগৰাকী যুৱতী। অসম চিকিৎসা মহাবিদ্যালয়ত সুপাৰভাইজাৰ ৰূপে কৰ্মৰত মজিবুৰ ৰহমান নামৰ লম্পটোৱে কৰিছিল এই নাৰকীয় কাণ্ড। আনহাতে দিল্লীত অসমৰ যুৱতীক ছুৰীৰে হানি খুচি নৃশংসভাৱে হত্যা কৰা হৈছে। 21 বছৰীয়া স্নেহা নাথ নামৰ যুৱতীগৰাকী কৰা হল হত্যা। রাজ নামের যুবকজনে যুবতীগুলি হত্যা করার অভিযোগ উত্থাপন হয়েছে। রাজ নামের যুবকজনের ঘর হয়েছে অসমতেই। যুবতীগুলি রাজর মাজত পূর্বরেপর আসিল চিনাকি। দিল্লির দ্বারকা সেক্টর 23 এই লোমহর্ষক হত্যাকাণ্ড সংঘটিত হয়েছে। প্রেমর ভাবে হত্যাকাণ্ড সংঘটিত হওয়ার সন্দেহ করা হয়েছে। দুইরে মাজত প্রথমে বাক বিতণ্ডা হয়েছিল আর তারপরেই যুবতীগুলিকে হত্যা করা হল। অভিযুক্ত রাজীও আঘাতত আঘাত পাইছে। ঘটনা সন্দর্ভত দিল্লি আর কৃতদন্ত অব্যাহত। করিমগঞ্জ অসামরিক চিকিৎসালয়ে উত্তপ্ত পরিস্থিতির সৃষ্টি হল। রোগীর মৃত্যু কেন্দ্র করে সৃষ্টি হল এই উত্তপ্ত পরিস্থিতির। মৃতদেহ লো চিকিৎসালয়ত প্রতিবাদ সাব্যস্ত করেছিল রোগীর আত্মীয়। চিকিৎসকর গাফিলতির বাবেই হোমনাথ বণিক নামের যুবকজনের মৃত্যু হওয়ার অভিযোগ আত্মীয়। শনিবারে দিনের ভাগত মধুমেহ রোগের বাবে চিকিৎসালয়ত ভর্তি করা হয়েছিল 28 বছরীয়া যুবকজনক। বেজি আর অক্সিজেন দিয়ার পিছতে রোগীর স্বাস্থ্যর অবনতি ঘটা বলে অভিযোগ আনিছিল পরিয়ালে। কর্তব্যরত চিকিৎসক ডক্টর বুরহান উদ্দিনের বিরুদ্ধে অভিযোগ উত্থাপন হয়েছে। বারে বারে চিকিৎসকক অনুরোধ করার পিছতো রোগী গাহি পরীক্ষা নকরার অভিযোগ উত্থাপন হয়েছে। পরবর্তী সময়সাত সন্ধিয়া মৃত্যু হয় হোমনাথ বণিকর। চিকিৎসালয়ত মোতায়েন করা হয়েছে আরক্ষীও। 11:15 সময় আমি হসপিটালে আনিয়া অ্যাডমিশন লইছে আমার বাতিজারে। লইবার পরে তারা স্যালাইন ইনজেকশন ইনসুলিন আর অক্সিজেন লাগাইছে। লাগাইবার 10 মিনিট পরে তার শরীরে এত উত্তেজনা আরম্ভ হয়েছে যাতে কন্ট্রোলের বাইরে তাই অক্সিজেন কোনো অবস্থায় নিতে পারে না। তখন তারা আমি ডাক্তারে গিয়া তখন বুড়ান আছেন ডাক্তার ডাক্তারে গিয়া কইছে স্যার কাইন্ডলি আপনি একটু আইন আয়া তখন আপনি ইনসুলিন দিছেন অক্সিজেন দিছেন স্যালাইন দিছেন দেওয়ার সত্ত্বেও তার বডি যেভাবে কাঁপা আরম্ভ করছে হ্যাঁ অক্সিজেন কোনো অবস্থায় লইতে পারে না কাইন্ডলি আপনি একটু আইন আয়া দেখেন তাই উঠি আমার উত্তরটা দিল তুমি এখন যাও গিয়া 10-15 মিনিট পরে এমনি নর্মাল হইব অক্সিজেন দিলে ইনসুলিন দিলে এরকম একটু কয় আস্তে আস্তে নর্মাল হইব তাই না আমার কথা মতো কেন তাই নাইলো না আমার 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 অনুরোধ দিলে এইটাই যে বুড়ান আমি আমি কইছি স্যার কাইন্ডলি আপনি একটু কাইন আইয়া আমার পেশেন্টটা দেখুন তাইন কেন আইলো না 100% ডাক্তারের ক্যাপাবিলিটি মারা গেছে তাইন কেন আমার কথা মতো তাইন আইলো না ডাক্তার খবর নাই। অসম চিকিৎসা মহাবিদ্যালয়ত হস্পিটালত এক জঘন্য কাণ্ড। এটা লম্পটৰ কামনাৰ বলি হল মানসিকভাৱে অসুস্থ এগৰাকী যুৱতী। অসম চিকিৎসা মহাবিদ্যালয়ত সুপাৰভাইজাৰ ৰূপে কৰ্মৰত মজিবুৰ ৰহমান নামৰ লম্পটোৱে সংঘটিত কৰিলে এই জঘন্য কাণ্ড। ডিব্ৰুগড় আৰক্ষী আটক কৰিছে লম্পটোক। লম্পট মজিবুৰ ৰহমানৰ ঘৰ হৈছে ৰঙিয়াত। মানসিকভাৱে অসুস্থ যুৱতীগৰাকী দীৰ্ঘদিন ধৰি অসম চিকিৎসা মহাবিদ্যালয়ৰ কেম্পাছতে আছিল। চিকিৎসা মহাবিদ্যালয়খনৰ বিভিন্ন বিভাগৰ লোকসকলে মানসিকভাৱে অসুস্থ যুৱতীগৰাকীক খাদ্য যোগান ধৰি আহিছিল। যেতিয়া মজিবুৰ ৰহমানৰ কঠোৰ শাস্তিৰ দাবী জনাইছে অসম চিকিৎসা মহাবিদ্যালয়ৰ কৰ্মচাৰীসকলে। আৰু ফলেন্দ্ৰ আছে অধিক জনাব জেছিম আহমেদ। জেছিম বৰ্তমান সমগ্ৰ ঘটনা সন্দৰ্ভত অধিক জানিব বিচাৰিম। হয় ৰশ্মিতা, এই ঘটনাই সমগ্ৰ ডিব্ৰুগড়কে পুনৰবাৰ জোকাই গৈছে আৰু অসম চিকিৎসা মহাবিদ্যালয়ৰ দৰে গৰিমামণ্ডিত এখন চিকিৎসা প্ৰতিষ্ঠানত এইদৰে এই ধৰণৰ ঘটনা আৰু এই ঘটনা সংঘটিত হৈছে। আমি আৰক্ষীৰ পৰা যি জানিব পাৰিছো শেহতীয়া তথ্য আৰক্ষীয়ে জনোৱা মতে এই গোটেই ঘটনাটো সংঘটিত হৈছিলে যি অহৎ চৰিত্ৰাৰ্থ পূৰণৰ যি কাৰ্য সংঘটিত হৈছিলে মজিবুৰ অভিযুক্ত যি মজিবুৰ ৰহমান আৰক্ষীৰ মতে সেই মজিবুৰ ৰহমানে এই ঘটনা সংঘটিত কৰিছিলে কেজুৱেলিটি বিভাগত আৰু কেজুৱেলিটি আটাইতকৈ জৰুৰীকালীন সেৱাৰ আটাইতকৈ তাত 24 ঘণ্টাই লোক মজুত থাকে আৰু তেনেকুৱা অৱস্থাত সেই কক্ষতে কেনেধৰণে বা সেই ডিপাৰ্টমেণ্টতে কেনেধৰণে এই ঘটনা সংঘটিত হ'ব লৈ পালে সেয়াও কিন্তু আটাইতকৈ ৰহস্যঘন আৰু অসম চিকিৎসা মহাবিদ্যালয়ৰ ভিতৰচৰাত এনেধৰণে কাৰ্য সংঘটিত হোৱা আটাইতকৈ দুৰ্ভাগ্যজনক। আৰু আৰু এটা কথা ক'ব লাগিব যে বিডিএম এণ্টাৰপ্ৰাইজ নামৰ হাউচকিপিঙৰ আচলতে কৰ্মচাৰী আছিল। এইটো এটা ব্যক্তিগত যি প্ৰতিষ্ঠান আচলতে সেই প্ৰতিষ্ঠানটোৰ কৰ্মচাৰী বুলি জানিব পৰা গৈছে। তেওঁ চুপাৰভাইজাৰ হিচাপে কাম কৰিছিলে আৰু এই মানসিকভাৱে কিছু অসুস্থ যিগৰাকী যুৱতী অকলশৰে আছিল যুৱতীগৰাকী আচলতে ৰশ্মিতা এই যুৱতীগৰাকীক অসম চিকিৎসা মহাবিদ্যালয় আমি পূৰ্বে গলে বা যিকোনো মানুহেই তাত গলে সেই যুৱতীগৰাকী সাধাৰণতে দেখা যায় বিগত 15টা বছৰে এই যুৱতীগৰাকী অকণমান মানসিকভাৱে কিছু অসুস্থভাৱে গোটেই অসম চিকিৎসা মহাবিদ্যালয়ৰ চৌপাশে ঘূৰি ফুৰা দেখা যায় বিভাগত ঘূৰি ফুৰা দেখা যায় বিভিন্ন ধৰণৰ বিভিন্ন সময়ত যুৱতীগৰাকীয়ে কথা বতৰা পতা দেখা যায় কিন্তু মানসিকভাৱে অকণমান কিছু অসুস্থতাৰ বাবে আচলতে যুৱতীগৰাকীক তাতে তেনেকৈ থাকিবলৈ দিয়া হয় আৰু যিসকল স্থানীয় লোক আছে বা ডিপাৰ্টমেণ্টৰ বা বিভাগৰ লোক আছে এই তেনেকুৱা
অবস্থা যুবতীগৰাকী অসুস্থ অবস্থাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে খাদ্য ইত্যাদি কাপোৰ কানি আদি যোগান ধৰি আছে। আৰু এই যুৱতীগৰাকীক সেই যিজন অভিযুক্ত আচলতে তেওঁ এই শুকুৰবাৰে সন্ধিয়া নিশাৰ ভাগত এই ঘটনা সংঘটিত কৰিবলৈ চেষ্টা কৰিছিল আৰু তাৰপিছতে এই ঘটনা সংঘটিত হৈছিল আৰু তাক লৈ ডিব্ৰুগড়ৰ আৰক্ষী অৱশ্যে এই ঘটনাৰ তদন্তত নামি ভাৰতীয় ন্যায় সংহিতাৰ 64/2/2K/2023ৰ অধীনত 292/24 নম্বৰ গোচৰ পঞ্জীয়ন কৰি ডিব্ৰুগড় সদৰ আৰক্ষী থানাৰ আৰু এই গোচৰ পঞ্জীয়ন কৰি গ্ৰেপ্তাৰ কৰিছে যদিও মুজিবুৰক। কিন্তু লোকসকলে যিসকল লোকে এই কথা গম পাইছে বৰ্তমান এই কঠোৰ দাবীৰ আছে কঠোৰ আচলতে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে। যুৱতীগৰাকীৰ শাৰীৰিক অৱস্থা কেনেকুৱা? চিকিৎসা মহাবিদ্যালয় কর্তৃপক্ষ আমি যোগাযোগ কৰিছো যদি আজি আসলে দেওবাৰৰ বাবে আসলে বন্ধৰ দিনৰ বাবে তেওঁলোকৰ লগত যোগাযোগ সম্ভৱপৰ হৈ উঠা নাই। যুৱতীগৰাকীৰ শেহতীয়া স্বাস্থ্যৰ অৱস্থা আমি আৰক্ষীৰ পৰা জানিবলৈ চেষ্টা কৰিছো। আৰক্ষীৰ লোকসকলে অৱগত কৰিবলৈ চেষ্টা কৰি আছে। শেহতীয়া তথ্য সংগ্ৰহ হলে আমি পৰৱৰ্তী প্ৰতিবেদনত ইয়াৰ সবিশেষ জনাবলৈ সক্ষম হ'ম। যোৰহাটৰ চি এছ আৰ নেষ্টৰ বিত্তীয় কেলেংকাৰীত জড়িত চাৰিজনক গ্ৰেপ্তাৰ কৰা হৈছে। 8 লাখ টকা উৎকোচ লৈ চি বি আইৰ জালত পৰিছে চাৰি অভিযুক্ত। চি এছ আৰ নেষ্টৰ 2 বিষয়া বিজ্ঞানীক গ্ৰেপ্তাৰ কৰিছে চি বি আই। যোৰহাট চি এছ আৰ নেষ্টৰ প্ৰধান বিজ্ঞানী প্ৰসেনজিৎ মান্নাক গ্ৰেপ্তাৰ কৰা হ'ল। যোৰহাট চি এছ আৰ নেষ্টৰ ষ্ট'ৰ আৰু ক্ৰয়ৰ নিয়ন্ত্ৰক প্ৰবীণ কুমাৰ বাৰ্মাকো কৰা হৈছে গ্ৰেপ্তাৰ। লগতে গ্ৰেপ্তাৰ কৰা হৈছে কে এক্স কে টেকনলজিজ প্ৰাইভেট লিমিটেডৰ সঞ্চালক কংকন কাশ্যপ আৰু ভাতৃ অংকন বৰপূজাৰীকো। তদন্তকাৰী দলটোৱে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আটাইকেইজনকে। উল্লেখযোগ্য যে গুৱাহাটীৰ পৰা কংকন কাশ্যপক গ্ৰেপ্তাৰ কৰিছে চি বি আয়ে। বিত্তীয় অনিয়মৰ অভিযোগত গৱেষণা প্ৰতিষ্ঠানখনৰ কেইবাগৰাকীও বিজ্ঞানী গাণনিক বিষয়াৰ লগতে আন কৰ্মচাৰীকো সোধা পোছা কৰিছে তদন্তকাৰী দলটোৱে। বিজ্ঞানী ডক্টৰ যতীন কলিতা, গাণনিক বিষয়া অভয় চাকাৰী, প্ৰাক্তন গাণনিক বিষয়া ৰমা শংকৰ শৰ্মা, প্ৰাঞ্জল শৰ্মা, উদয় ত্ৰিবেদী, পুতু বৰাৰ লগতে আন কেইবাজনো কৰ্মচাৰী চি বি আইৰ দলটোৱে সোধা পোছা কৰিছে। লগতে কে এক্স কে টেকনলজিজ প্ৰাইভেট লিমিটেডৰ সঞ্চালকে দিছিল কংকন কাশ্যপে এটা কনচালটেঞ্চি ফাৰ্মৰ একাউণ্টলৈ প্ৰেৰণ কৰিছিল 9 লাখ টকা। কংকন কাশ্যপৰ ভাতৃ অংকনে বেংক একাউণ্টৰ পৰা উলিয়াইছিল 8 লাখ টকা। ইয়াৰে 7 লাখ টকা বিল আদায়ৰ বাবে উৎকোচ হিচাপে দিছিল চি এছ আৰ নেষ্টৰ ষ্ট'ৰ আৰু ক্ৰয়ৰ নিয়ন্ত্ৰক প্ৰবীণ কুমাৰ বৰ্মনক। আনহাতে 1 লাখ টকা নিজৰ লগত ৰাখিছিল কংকনে। ইতিমধ্যে চি বি আই জব্দ কৰিছে 8 লাখ টকা। অসমকে ধৰি দেশৰ বিভিন্ন ৰাজ্যৰ 18টা স্থানত চলিছে চি বি আইৰ অভিযান। অসম, ঝাৰখণ্ড, বিহাৰ, উত্তৰ প্ৰদেশ, দিল্লীত চলিছে এই অভিযান আৰু অভিযানকালত তদন্তকাৰী দলটোৱে জব্দ কৰিছে বৃহৎ পৰিমাণৰ আপত্তিজনক নথি পত্ৰ। ইফালে চাৰি অভিযুক্ত গুৱাহাটী উচ্চ ন্যায়ালয়ত হাজিৰ কৰে চি বি আই। এইটো মাই থান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। मुझे लगता है अपनी लाइफ में हर आदमी को एक ना एक पेड़ लगाना चाहिए, वरना होगा क्या, अभी जो हम फ्री की ऑक्सीजन ले रहे हैं, अगर पेड़ नहीं लगाए और पेड़ ख़त्म हो गए और आपको रोज़ सिलेंडर खरीदने पड़े तो आप सोचिए आपकी फैमिली मेम्बर्स का और आपका कितना खर्चा आएगा। तो जो एक चीज़ हमें कुदरत ने इतने अच्छे तरीके से प्रदान करी है और इतनी अच्छी हमें आशीष दी है कि हमें ऑक्सीजन तो फ्री में मिलती है, सिर्फ पेड़ लगा के उनकी केयर ही तो करनी होती है। चलिए आप नहीं लगा पा रहे नए पेड़, कोई बात नहीं, लेकिन जो लगे हुए पेड़ हैं कम से कम आप उन्हीं की केयर कर लीजिए, वही एक बहुत बड़ी चीज़ होगी। आप ये मान के चल लीजिए कि अपने घर के अंदर किसी बुज़ुर्ग की सेवा कर रहे हैं, आप उस पेड़ को बुज़ुर्ग समझ के भी सेवा करेंगे ना तो वो आपको उस बुज़ुर्ग से बराबर ही आशीष देगा और वही आशीष आपकी ज़िंदगी में आपको आगे ले जाएंगी। वरना जो हालत चल रही है उसको देखते हुए बाद में सिर्फ हाथ ही जोड़ने पड़ेंगे भगवान के सामने। और पेड़ बचपन से जब से हम বড়ে হুয়ে ইয়া চিড়িয়া নগৰ ঢিঙন একালৰ সম্বলৰ দৰে পৰিৱেশ সৃষ্টি হোৱাৰ পিছতে নিৰাপত্তা বিচাৰি দলে বলে ৰাজপথলৈ ওলাই আহিল মহিলা। নিৰ্বাচনী ফলাফল ঘোষণাৰ পিছৰে পৰা ঢিঙত বৃদ্ধি হৈছে চোৰ ডকাইতি ধৰ্ষণৰ ঘটনা। বেলি লহিয়ালে পেটতে হাত ভৰি লুকাই ঢিঙৰ মহিলাৰ ঢিঙৰ পৰা খিলঞ্জীয়া খেদাৰ ষড়যন্ত্ৰ চলিছে নেকি? চোৰ ডকাইতি মহিলা যুৱতীক নিতৌ নিৰ্যাতন, ভয় সন্ত্ৰাসত দিন কটাবলগীয়া হৈছে ঢিঙৰ খিলঞ্জীয়া। বেলি লহিয়ালে পেটতে হাত ভৰি লুকাই ঢিঙৰ মহিলা। বেলি বহাৰ পিছতে আমাৰ ভয়ে লাগে, কাৰণ সন্ধিয়াতে চোৰ জোপা লৈ থাকে, কোন সময় কি কৰে একো ক'ব নোৱাৰে। ল'ৰা ছোৱালীক স্কুল কলেজলৈ পঠিয়াব নোৱাৰা পৰিস্থিতিৰ সৃষ্টি হৈছে ঢিঙত। ল'ৰা এটা কলেজত
কলেজত যাবলৈ নোৱাৰিব এনেকুৱা এটা ঘটনা হৈ থাকিব কি আমি কেনেকৈ ল'ৰা ছোৱালীক স্কুলত কলেজত পঢ়াম নিশা আন্ধাৰটো বাদে দিনৰ পোহৰতো চুৰে লুটি লৈ যায় সকলো নগাঁও জিলাৰ ঢিঙত একালৰ সম্বলৰ দৰে পৰিস্থিতিৰ সৃষ্টি হোৱাৰ পিছত নিৰাপত্তা বিচাৰি ৰাজপথলৈ ওলাই আহিছে ঢিঙৰ মহিলা অসমৰ ৰাইজে চাই আছে গুৰুজনাৰ জন্মস্থলৰ ভিতৰত অসমীয়া যুৱতী মহিলাক একাংশই যে নিৰ্যাতন কৰিছে যি ডকাইতি নামত সেই কথাৰ প্ৰমাণ এয়া বৰ্তমান ৰাইজে দিছে ধিং থানাৰ সন্মুখত বৰ্তমান ৰাইজে ক্ষোভ ব্যক্ত কৰিছে ৰাইজে কৈছে ধিঙৰ ৰাইজক সুৰক্ষা লাগে মুখ্যমন্ত্ৰীগৰাকীক আহ্বান জনাইছে ধিঙৰ ৰাইজক সুৰক্ষা দিব লাগে অসম আৰক্ষী সঞ্চালক প্ৰধানক আহ্বান জনাইছে সুৰক্ষা দিব লাগে মহিলাক সেয়াই সকলোৱে বিচাৰিছে নিৰ্বাচনৰ ফলাফলে জানো ধিঙত কি জগৰ লগালে তাৰ পিছৰ পৰাই ঢিঙত পাইকাৰী হাৰত বৃদ্ধি হৈছে চুৰ ডকাইতিৰ ঘটনা তাৰ পিছতে ন্যায় আৰু নিৰাপত্তা বিচাৰি এইদৰে ৰাজপথলৈ ওলাই আহিছে ঢিঙৰ মহিলা অকল আৰক্ষীয়ে নহয় চিকিৎসকৰ ওপৰতো ক্ষোভৰ বৰষুণ এই মহিলাসকলৰ নাৰী নিৰ্যাতন কৰিছে ডক্টৰ ৰিপৰ্টত বোলে এইটো 17 বছৰ মানুহ কেনেকে হ'ব পাৰে ডক্টৰটোক ধৰি আনি মাইকী মানুহক গতাই দিব নিদিয়া গ'লে পুলিচে এই দুৰ্গত মহিলাসকলৰ মুখেৰে চুৰ আৰু ডকাইতে কি নাৰকীয় যন্ত্ৰণা দিছে আমি অচেতন অৱস্থাত আমাক অচেতন কৰি মোৰ গোটেই সোণৰ ৰূপৰ আ অলংকাৰ বাচন বৰ্তন কাঁহী বাতিকে আদি কৰি গোটেই ঘৰৰ সা সম্পত্তি লুটি লৈ যায় আমি পিছদিনা ৰাতিপুৱা 10 বজাতহে সাৰ পাওঁ ওচৰ চুবুৰীয়াই জগাওঁতেহে মিষ্টাৰ মানে এসপ্তাহ হ'লে তেজ বমি কৰি আছে গম পাইছেনে স্প্ৰে কৰাৰ পিছত আমাৰ চেঞ্চ নাইকিয়া আমি ৰাতিপুৱা 10 বজালৈকে আমি গমেই পোৱা নাছিলোঁ গম পাইছে যে স্প্ৰে কৰিলে আৰু তেতিয়া ঢিং চিভিলত ভৰ্তি কৰাইছে ঢিঙৰ দৰে খিলঞ্জীয়া সংখ্যালঘু হৈ পৰা অঞ্চলত চুৰ ডকাইতৰ এনে টিখিল ঘিলনি সহজে অনুমান কৰিব পাৰি অত্যাচাৰ পাই পাই এই লোকসকলে মাটি ভেটি এৰি আঁতৰি গলে সকলো যাতে কব্জা কৰি ল'ব পাৰে স্প্ৰে গেংটো ধৃত লোকসকলৰ পৰিচয়লৈ লক্ষ্য কৰিলে সকলো স্পষ্ট হৈ পৰে আৰক্ষীয়ে এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিছে মুকছিদুল ইজাজুল আব্দুল কাছিম আৰু আব্দুল কালামক পৰিস্থিতিৰ ভয়াৱহতালৈ লক্ষ্য কৰি ঢিং আৰক্ষী থানাত মোতায়েন কৰিছে বৃহৎ নিৰাপত্তাৰক্ষী দল ৰাইজক ভীতিগ্ৰস্ত হোৱাৰ পৰা বিৰত থাকিবলৈকো আহ্বান জনাইছে নগাঁও আৰক্ষী অধীক্ষক স্বপ্ন নীলডেকাই আজি ইয়াত ফৰ্চো আহি আছে আমি ডমিনেশ্যনৰ কাৰণে আমি ব্যৱস্থা লৈছোঁ কালি ৰাতিও ৰাইজৰ সহযোগত দুজন আৰু ধৰা হৈছে সন্দেহজনক ব্যক্তি আমি সোধপোছ কৰি আছোঁ গতিকে মই ঢিংবাসী ৰাইজক এইটোৱে অনুৰোধ কৰিম যাতে এই বিভ্ৰান্তিমূলক বাতৰিবিলাকৰ পৰা তেওঁলোকে বিৰত থাকে তিনি মাহ ধৰি ঢিং আঠগাঁও আউনীআটি কান্দ্ৰিমাৰী চমুৱা গাঁও হলগুৰি সত্ৰৰ কেইবাখনো ঘৰত চুৰ আৰু ডকাইতৰ স্প্ৰে গেঙে মহিলাক ধৰ্ষণ নিৰ্যাতনেৰে সন্ত্ৰাস চলাই ঢিঙৰ পৰা মোজামিল হক আৰু নিৰূপণ বৰাৰ সহযোগ ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট ইমাজিন ইনোভেট ইনস্পায়াৰ শাৰীৰিক অসুস্থতাৰ বাবে গুৱাহাটীৰ এখন ব্যক্তিগত হস্পিটেলত ভৰ্তি জুবিন গাৰ্গক অসুস্থ অনুভৱ কৰাৰ পিছতে পুৱা 10 বজাত ভৰ্তি হস্পিটেলত বৰ্তমান জুবিন সুস্থিৰ বুলি জনাইছে চিকিৎসকে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰৱৰ্তী উপাচাৰ্য ডক্টৰ নন্দীগোপাল মহন্ত ডক্টৰ মহন্তৰ নিযুক্তিত ৰাজ্যপালৰ অনুমোদন ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগৰ উপদেষ্টা হিচাপে আছিল নন্দীগোপাল মহন্ত গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিভাগৰ মুৰব্বী আছিল ডক্টৰ মহন্ত বিসম্বাদত হাৰুজা নিদিয়াৰ বাবে সুফল পালে পুৰণি বিজেপি তথা প্ৰাক্তন সাংসদ ৰমেন ডেকাই ছত্তীশগড়ৰ ৰাজ্যপালৰ দায়িত্ব দিলে ৰমেন ডেকাক লক্ষ্মণ প্ৰসাদ আচাৰ্যক অসমৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি গুলাব চান্দ কাটাৰীয়াক পঞ্জাৱৰ ৰাজ্যপালৰ দায়িত্ব
মূল্য বৃদ্ধি সাধারণ লোক জোরলা করার সময় এবার বৃদ্ধি হল পুরবী গাখীর দাম প্রতি লিটার গাখীর দুটকাক বৃদ্ধি দাম বাড়ি পুরবীর পনির দই ঘিউ আজিরপর কার্যকরী নতুন নীতি আজি দেওবারে শিলং অভিমুখে যাত্রা বাতিল প্রায় সংখ্যক ট্যাক্সি চালকর পূর্বতকৈ যথেষ্ট হ্রাস শিলং চেরাপুঞ্জি অভিমুখী পর্যটকর সংখ্যা আজিও প্রায় 50% হোটেলের বুকিং বাতিল খাসি ট্যাক্সি সন্থার ট্যাক্সি চালকর সংঘাতত মেঘালয় পর্যটন উদ্যোগত বিপদ ঘণ্টা বিশ্ব ঐতিহ্যের ক্ষেত্রে অন্তর্ভুক্ত হওয়ার পিছতে প্রধানমন্ত্রী মোদীর মন কি বাতত চৰাইদেউ মৈদামৰ বিষয়ে উল্লেখ মন কি বাতত আহোমৰ রাজত্ব বীরত্বর কথা বিশ্লেষণ প্রধানমন্ত্রী মোদীর মেডাম এফির পূর্বপুরুষক উপাসনা করা সন্দর্ভটো মন কি বাতত উল্লেখ বিশ্ব ঐতিহ্য ক্ষেত্র চৰাইদেউ মৈদাম অন্তর্ভুক্ত হওয়ার পিছতে রাজ্যত এটি আরম্ভ মৈদাম রাজনীতি চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্রত অন্তর্ভুক্ত করার ক্ষেত্রে কেবল বিজেপিয়ে নহয় কংগ্রেসেরও অরিহণা আছে বলে মন্তব্য সাংসদ গৌরব গগৈ দিল্লীত অসমৰ যুৱতী নিঃসংসভাৱে হত্যা স্নেহা নাথ নামৰ 21 বছৰীয়া যুৱতীক চুৰিৰে হানি গুচি হত্যা ৰাজ নামৰ যুৱকজনৰ বিৰুদ্ধে হত্যাৰ অভিযোগ প্ৰেমৰ বাবে হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ দুয়োৰে মাজত হোৱা বাক বিতণ্ডাৰ পিছতে যুৱতীগৰাকীক হত্যা নতুন দিল্লী বিজেপিৰ মুখ্য কাৰ্যালয়ত গুৰুত্বপূৰ্ণ বৈঠক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত বিজেপি শাসিত ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বৈঠক বৈঠকত অংশগ্ৰহণ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ৰাজনাথ সিং জে পি নাড্ডা শ্রীলঙ্কার অসম প্রধান রিয়ান পরাগর বোলিং বিক্রম আন্তঃরাষ্ট্রীয় টি টুয়েন্টির প্রথম বললে উইকেট দখল রিয়ানর শ্রীলঙ্কার বিরুদ্ধে মাত্র 8টা বলত 5 রান দিয়ে 3টাক উইকেট দখল করেছে রিয়ান পরাগে রিয়ানর হাতত ক্লিন বোল শ্রীলঙ্কার 3 ব্যাটসম্যানর শ্রীলঙ্কার বিরুদ্ধে 43 রানের জয়ী টিম ইন্ডিয়া প্যারিস অলিম্পিকত ব্যাডমিন্টনের গ্রুপ পর্যায়ত পি ভি সিন্ধুর প্রথম খেলত পি ভি সিন্ধুর জয় মালদ্বীপর ফাতিমা নাভাহ আব্দুল রাজ্জাকর বিরুদ্ধে 21-9, 21-6 ব্যবধানত জয়ী পি ভি সিন্ধু বিয়লি 5:45 মহিলা আর্চারি দলের কোয়ার্টার ফাইনেল 3:30 বজাত মহিলার 10 মিটার এয়ার পিস্তলের ফাইনেল খেলিব মনু বাকেরে টপ হেডলাইন্স আগবাইছে কিংস্টোন এডুকেশনাল ইনস্টিটিউট ইমাজিন ইনোভেট ইনস্পায়ার এইটো মাই থান ষ্টিল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল मुझे लगता है अपनी लाइफ में हर आदमी को एक ना एक पेड़ लगाना चाहिए वरना होगा क्या अभी जो हम फ्री की ऑक्सीजन ले रहे हैं अगर पेड़ नहीं लगाए और पेड़ ख़त्म हो गए और आपको रोज़ सिलेंडर खरीदने पड़े तो आप सोचिए आपकी फैमिली मेम्बर्स का और आपका कितना खर्चा आएगा तो जो एक चीज़ हमें कुदरत ने इतने अच्छे तरीके से प्रदान करी है और इतनी अच्छी हमें आशीष दी है कि हमें ऑक्सीजन तो फ्री में मिलती है सिर्फ पेड़ लगा के उनकी केयर ही तो करनी होती है चलिए आप नहीं लगा पा रहे नए पेड़ कोई बात नहीं लेकिन जो लगे हुए पेड़ हैं कम से कम आप उन्हीं की केयर कर लीजिए वही एक बहुत बड़ी चीज़ होगी आप ये मान के चल लीजिए कि अपने घर के अंदर किसी बुज़ुर्ग की सेवा कर रहे हैं आप उस पेड़ को बुज़ुर्ग समझ के भी सेवा करेंगे ना तो वो आपको उस बुज़ुर्ग से बराबर ही आशीष देगा और वही आशीष आपकी ज़िंदगी में आपको आगे ले जाएंगी वरना जो हालत चल रही है उसको देखते हुए बाद में सिर्फ हाथ ही जोड़ने पड़ेंगे भगवान के सामने और पेड़ बचपन से जब से हम बड़े हुए हैं या चिड़ियाँ हैं जो हम जब से बड़े हुए हैं हमारा साथ दे ही रही हैं तो थोड़ा सा फ़र्ज बनता है कि हम नेचर की तरफ झुकें